নমস্কাৰ, অলিম্পিয়া স্পৰ্টছৰ প্ৰতিযোগী দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ বিশেষ সাক্ষাৎকাৰ। আজি মোৰ লগত উপস্থিত আছে গুৱাহাটী ক্ৰীড়া সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক সিদ্ধাৰ্থ শংকৰ ডেকা। তেখেতে অসমৰ ফুটবল ক্ষেত্ৰখন উন্নতিৰ কাৰণে বিভিন্ন সময়ত তেখেতে বহুত পদক্ষেপ গ্ৰহণ কৰি আহিছে। আমি আজি ফুটবল ক্ষেত্ৰখনৰ লগত জড়িত বিভিন্ন কথা তেখেতৰ লগত আলোচনা কৰিম। মোৰ লগত উপস্থিত আছে সেইগৰাকী ফুটবলৰ দুৰন্ত প্ৰেমিক সিদ্ধাৰ্থ শংকৰ ডেকা। প্ৰথমতে আপোনাক এই বিশেষ সাক্ষাৎকাৰলৈ স্বাগতম জনাইছোঁ। যিহেতু টি আউৰ নেতৃত্বত বা বহুত বছৰ আগতে প্ৰথমতে অসম বা নৰ্থ ইষ্টত ফুটবলত জাগৰণৰ সৃষ্টি হৈছিলে, পৰৱৰ্তী পৰ্যায়ত গিলবাকচন চামৰা বা বাবুল ফুকন বা বিনীত ৰায় বা হৰিচৰণ নাৰ্জাৰীৰ দৰে খেলুৱৈ জাতীয় দলত স্থান লাভ কৰিছে। ইয়াৰ পাছত এটা মানে মাজত এটা বৃহৎ ব্যৱধান আছিলে, পৰিসৰ আছিলে, এটা ইমান ডাঙৰ এখন ফুটবল ক্ষেত্ৰ অসমৰ, তাৰ পাছত এটা ডাঙৰ শূন্যতা আছিলে মাজতে। ইয়াৰ কাৰণটো আপুনি কি বুলি ভাবে প্ৰথমতে আপোনাক সুধিব বিচাৰিছোঁ? মই ভাবোঁ শূন্যতাটো আচলতে হঠাতে গঢ় নলয়, ফুটবলৰ তৰণৰ কাৰণে, ফুটবলৰ সৃষ্টিৰ কাৰণে এটা নিৰ্দিষ্ট পৰিকাঠামোৰ প্ৰয়োজন, ষ্ট্ৰাকচাৰ এটাৰ প্ৰয়োজন। সেইটোৰ অসমত সদায় অভাৱ আছিলে, আজিও আছে। আৰু যিখিনি ফুটবলাৰ আমি আপুনি উল্লেখ কৰিলে, তেওঁলোকে, মই ভাবোঁ যে তেওঁলোকে একমাত্ৰ নিজৰ প্ৰতিভাৰ বলত সেইখিনি পাইছে। কোনেও দাবী কৰিব নোৱাৰে আজিৰ তাৰিখত যে তেওঁলোকক উৎপাদনত কাৰোবাৰ নিৰ্দিষ্ট হাত আছে। মই কোৱা নাই যে কোনো চেষ্টা কৰা নাই তেওঁলোকক উলিয়াই আনিব, বিভিন্ন ক্ষেত্ৰত বিভিন্ন সময় ধৰি বিভিন্নজনে সহায় কৰিছে। কিন্তু ধৰক আজিৰ তাৰিখত লায়নেল মেছি বা আমি নেইমাৰৰ কথা যদি কওঁ, তেওঁলোকৰ পিছফালে কোন কোন ব্যক্তি, কোন কোন সংস্থা, কোন কোন ক্লাব, একাডেমি আছে, আমি অলপ গুগল চাৰ্চ কৰিলেই গম পাওঁ। সেইটো চালে এইকাৰণেই গম পাওঁ, আৰু সেইটো এইকাৰণেই হয় যাতে ফুটবলৰ উন্নয়নৰ ক্ষেত্ৰত এটা নিৰ্দিষ্ট পৰিকাঠামো থাকে। প্ৰথমে যে শিশু এটা একাডেমিলৈ যায়, তাত খেলে, খেলি শিকি ছিনিয়ৰ হয়, ছিনিয়ৰৰ পিছত ক্লাবলৈ যায়, ক্লাবৰ পৰা ৰাষ্ট্ৰীয় দললৈ যায়, এইটো হৈছে পথ ফুটবল উত্তৰণৰ। আমাৰ অসমত আমি দেখিছোঁ জানো তেনেকুৱা নাই। লাহে লাহে সেইটো এটা নিজানুভৱীয়কৈ বহুতে চেষ্টা কৰিছে। আমি গুৱাহাটী চিটি ফুটবল ক্লাবৰ পৰা আৰম্ভ কৰিছোঁ, আৰু তেনেকৈ বহুত ক্লাবে নিজাকে একাডেমি আৰম্ভ কৰি খেলুৱৈসকলৰ উত্তৰণৰ চেষ্টা চলাইছে। তাৰ বাবে সময় লাগিব, কিন্তু এই যিটো আমাৰ নিৰ্দিষ্ট এটা ষ্ট্ৰাকচাৰ নাই খেলুৱৈ উৎপাদনৰ, সেইকাৰণে মই ভাবোঁ যে ৰাষ্ট্ৰীয় দলত অসমৰ খেলুৱৈ, আজিৰ তাৰিখতো ৰাষ্ট্ৰীয় দলটোত চাব গ'লে অসমৰ এজনো খেলুৱৈ নাই। বিনীত ৰায় বা হলিচৰণ নাৰ্জাৰীয়ে খেলা কিছুদিন হ'ল, তাৰপিছত আৰু তেওঁলোকৰ অসমৰ কোনো ছিনিয়ৰ দলত অসমৰ কোনো খেলুৱৈ আজিৰ তাৰিখতো নাই। গতিকে সেই যে উৎপাদনটো আমি কৰিব পৰা নাই, তাৰ কাৰণে তাৰ মূল দায়িত্ব ল'ব লাগিব আমাৰ ষ্ট্ৰাকচাৰৰ অভাৱ যিটো হৈ আছে, সেইটো দায়িত্ব ল'ব লাগিব আমাৰ ফুটবল প্ৰশাসকসকলে। সেই ষ্ট্ৰাকচাৰটো নিদিয়ালৈ এই শূন্যতাটো, গেপটো সদায় থাকিব। ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ অসমৰ খেলুৱৈখিনিক লৈ যোৱাৰ ক্ষেত্ৰত অসম ফুটবল সন্থাৰ ভূমিকা কেনে হোৱা উচিত, বা স্পষ্ট নীতি নাই নেকি অসম ফুটবল সন্থাৰ, আপুনি কি ভাবে? মই নিজৰ ফালৰ নিজৰ অভিজ্ঞতাৰ পৰা উদাহৰণ দিওঁ। যোৱা বছৰ আমাৰ যিটো মহিলা দল, সেই দলটোৱে ইণ্ডিয়ান ৱিমেনছ লীগৰ কোৱালিফায়াৰ্ছত অংশগ্ৰহণ কৰিছিল, অসমৰ প্ৰথমটো ক্লাব, আৰু আমাক নমিনেট কৰা হৈছিলে। আমাক নমিনেট এইকাৰণে কৰা হৈছিল যে আমাৰ ইয়াত ষ্টেট লীগ নাই, ষ্টেট লীগ এনে নিয়ম অনুসৰি ষ্টেট লীগৰ চেম্পিয়ন দলটোৱে ইণ্ডিয়ান ৱিমেনছ লীগৰ যিটো মেইন ৰাউণ্ড তাত ডিৰেক্টলি খেলিবলৈ পায়। কিন্তু যিহেতু ষ্টেট লীগ বহুততে নাই, সেইকাৰণে আমাক অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনে এই সুবিধাখন দিছিলে যে তোমালোকক যদি ষ্টেট এফ এ মানে ষ্টেট ফুটবল এছ'চিয়েশ্যনে যদি নমিনেট কৰি দিয়ে, তোমালোকে খেলিব পাৰিবা, নিৰ্দিষ্ট কিছুমান ক্ৰাইটেৰিয়া ফুলফিল তাৰ লগত কৰিব লাগিব। তো আমি তেনেকৈ খেলিলোঁ, আমি এফ এ আমাক নমিনেট কৰি দিলে। কিন্তু এইবাৰ আমাক স্পষ্টভাৱে কৈ দিয়া হৈছে যে ষ্টেট লীগ নহ'লে, চেম্পিয়ন টীমটোৰ বাহিৰে বা ষ্টেট লীগত নেখেলিলে, চেম্পিয়ন নহ'লে কোনো ক্লাবে ইণ্ডিয়ান ৱিমেনছ লীগত অংশগ্ৰহণ কৰিব নোৱাৰে। তো এতিয়া বিভিন্ন ৰাজ্যত, কেৰালা, কৰ্ণাটক, বিভিন্ন ৰাজ্যত ইতিমধ্যে ষ্টেট লীগ আৰম্ভ হৈছে বা হ'বলৈ গৈ আছে। অসমত আজিৰ তাৰিখত তাৰ কোনো উমঘাম নাই। ফলত কি হৈছে, আমাৰ যিখিনি খেলুৱৈ আছিলে মহিলা ফুটবল দলটো, সেইখিনি হতাশ হৈছে। হতাশ সেইকাৰণে হৈছে, তেওঁলোকৰ ইচ্ছা আছিল যোৱাবাৰ আমি খেলি হাৰি আহিছোঁ, এখন দুখন হাৰিছোঁ, এখন ড্ৰ হৈছে কোৱালিফায়াৰ্ছত, এইবাৰ আমাৰ ভাল উন্নত প্ৰদৰ্শন কৰাৰ ইচ্ছা আছিলে। কিন্তু সেইটো সম্ভৱ এইকাৰণেই নহ'ব যে আমাৰ ষ্টেট লীগ নাই। আমাক কৈ দিয়া হৈছে যে এইবাৰ তোমালোকক নমিনেট কৰা নহয়, তোমালোকক ষ্টেট লীগ জিকি আহিব লাগিব, যি টীমেই নহওক, আমি বুলি কোৱা নাই, যিকোনো ক্লাবেই জিকি আহিলেহে তেওঁলোকক অংশগ্ৰহণৰ সুবিধা দিয়া হ'ব। তো এই যে ষ্টেট লীগটো হোৱা নাই আজিৰ তাৰিখত, আৰু বোধকৰো হোৱাৰ সম্ভাৱনাও নাই, কাৰণ আজিৰ তাৰিখত ষ্টেট লীগ আমাৰ IWL আৰম্ভ হ'ব নৱেম্বৰত, আমি অক্টোবৰৰ ভিতৰত নমিনেট কৰি দিব লাগিব মানে ষ্টেট চেম্পিয়নটো। আৰু ষ্টেট চেম্পিয়ন হ'বৰ কাৰণে লীগ পাতিলেই নহ'ব, লীগৰ কিছুমান নিৰ্দিষ্ট ক্ৰাইটেৰিয়াছ থাকে অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ, সেইবোৰ ফুলফিল কৰিবলৈ মিনিমাম দুমাহ সময় লাগিব। গতিকে ইমানখিনি সময় আমাৰ হাতত আজিৰ তাৰিখত নাই, আগষ্ট পালে। গতিকে মই নাভাবোঁ এইবাৰ লীগ হ'ব,
ফলত কি হ'ব, আমাৰ ছোৱালীখিনি হতাশ হৈছে, আমি হতাশ হৈছোঁ, আমি যাব নোৱাৰোঁ। আৰু ইতিমধ্যে আমাৰ চাৰিজনী ছোৱালীক আমি কেৰেলা আৰু কৰ্ণাটকৰ ক্লাবলৈ ট্ৰান্সফাৰ দিব লগা হৈছে, কাৰণ তেওঁলোকে তাত এটলিষ্ট খেলিব পাব। গতিকে এই যিটো পৰিস্থিতি, সেইটো কাৰ কাৰণে হৈছে? অসম ফুটবল সন্থাৰ কাৰণেই হৈছে। তেওঁলোকে পাতিব পৰা নাই, মই নিৰ্দিষ্ট কাকো দোষাৰোপ কৰিবলৈ নাযাওঁ, কিন্তু এই যিটো ষ্টেট লীগ অসমত নহয়, মেন উইমেন পুৰুষ মহিলা কাৰো নহয়, সেইটো আজিৰ কথা নহয়, সেইটো আজি বহু বছৰৰ পৰা হোৱা নাই। ফলত কি হয়, আপুনি আই লীগ খেলা আজি এক তাৰিখত অসমৰ এটা ক্লাব নাই। বহুতেই ভাবে অসমৰ ক্লাব কিয় নাই, অসমৰ ক্লাব জাপ মাৰি তাত সোমাব নোৱাৰে। ফুটবল সম্পূৰ্ণ মেৰিট বেচিছ, আই এছ এলৰ কথাটো বেলেগ, কিন্তু ফুটবল সম্পূৰ্ণ মেৰিট বেচিছত হোৱা খেল। আপোনাৰ যদি ক্লাবটোৱে নিৰ্দিষ্ট এটা ষ্ট্ৰাকচাৰেৰে জিকি গৈ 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 নিৰ্দিষ্ট স্থান নাপায়, আপুনি আই লীগ খেলিব নোৱাৰে। তো আই লীগ খেলাৰ কাৰণে উপায়টো হ'ল আপুনি ষ্টেট লীগ চেম্পিয়ন হ'ব লাগিব, যিটো আই ডব্লিউ এলত ইণ্ডিয়ান ৱিমেন্স লীগ একেই। ষ্টেট লীগ চেম্পিয়ন হোৱাৰ পিছত আপোনাৰ নামটো ষ্টেট ফুটবল এছ'চিয়েশ্যনে নমিনেট কৰিব যে এই চেম্পিয়ন দলটোৱে আমাক হৈ আই লীগ কোৱালিফায়াৰ্ছ খেলিব। আই লীগো নহয় দেই, আই লীগ ছেকেণ্ড ডিভিজন, যিটো আমাৰ থাৰ্ড ডিভিজন চাব গ'লে আজিৰ তাৰিখত, মানে প্ৰথম আই এছ এল, আই লীগ কোৱালিফায়াৰ্ছ, আই লীগ কোৱালিফায়াৰ্ছ খেলাৰ কাৰণে সেই টীমটোক নমিনেট কৰিব পাৰিব। তো নমিনেট কৰাৰ পিছত সেই টীমটোৱে নিৰ্দিষ্ট ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগিব, যে বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া থাকে, সেইটো মই ব্যাখ্যা কৰিবলৈ নাযাওঁ, বহুত দীঘলীয়া। সেইখিনি ক্ৰাইটেৰিয়া ফুলফিল কৰাৰ পাছত আমি আই লীগ কোৱালিফায়াৰ্ছ খেলিব পাম, আৰু আই লীগ কোৱালিফায়াৰ্ছত চেম্পিয়ন টীমটোৱেহে আই লীগ খেলিব পাৰে। তো এই যিখিনি ৰাস্তাটো, এই যে পথটো, এইটো অসম ফুটবল সন্থাই দিব লাগিব, আমি কৰিব ল'ব নোৱাৰোঁ, কাৰণ সেই দায়িত্বটো সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যনে অসম ফুটবল সন্থাক, মানে যিকোনো ৰাজ্যিক সন্থাক দি থৈ দিছে। যিহেতু আমি কৰিব নোৱাৰোঁ, সেই দায়িত্বটো তেওঁলোকে কৰিব লাগিব। যদি তেওঁলোকে সেই পথটোৱে দিব নোৱাৰে, তেনেহ'লে আজিৰ তাৰিখত আমাৰ ক্লাব, আমাৰ খেলুৱৈৰ উন্নতি কেনেকৈ হ'ব? গতিকে মই ভাবোঁ যে অসম ফুটবল সন্থাৰ মৌলিক দায়িত্ব লীগ পতা, পুৰুষ আৰু মহিলাৰ, সেই লীগ দুটা সোনকালে পাতিব লাগে, আৰু পাতি সেইটো নিয়মীয়াকৈ পাতিব লাগে, যাতে আমাৰ ক্লাববোৰে, আজি ধৰক প্ৰত্যেকখন জিলাতে আমাৰ ডিষ্ট্ৰিক্ট চেম্পিয়ন থাকে, আজি গুৱাহাটীত আছে, বিভিন্ন সকলো জিলাতে ডিভিজনবোৰ হয়, সেই চেম্পিয়ন টীমবোৰে ষ্টেট লীগ খেলিব লাগিলহেঁতেন, পাৰিলেহেঁতেন। যিহেতু নোৱাৰে, তেওঁলোকে সেই এমাহ দুমাহ টীমটো ৰাখি বাদ দিয়ে। গতিকে এই গোটেই কথাবোৰৰ লগত জড়িত হৈ আছে অসম ফুটবল সন্থাৰ সক্ৰিয়তা। তেওঁলোকে নিৰ্দিষ্ট এটা ষ্ট্ৰাকচাৰ আমাক ক্লাববোৰৰ আগত দিলেহে অসম ফুটবলৰ উন্নতি হ'ব। অসম ফুটবল সন্থাটো আচলতে চলাই আছে কোনে, যিহেতু বিভিন্ন অনুষ্ঠান বা হেৰিয়াত যিখন পাতে অসম ফুটবল সন্থাই, তেখেত তাতে মুষ্টিময় এগৰাকী বা দুগৰাকী বিষয়বীয়াকে আমি দেখা পাওঁ সক্ৰিয় ৰূপত। গতিকে কিভাৱে আপুনি অসম ফুটবল সন্থা চলাই আছে কোনে আচলতে? সেইটো তেওঁলোকৰ আভ্যন্তৰীণ কথা, সেইটোত মই মাত মাতিব নোৱাৰোঁ। তেওঁলোক যিহেতু নিৰ্বাচিত সমিতি, নিৰ্বাচিত তেওঁলোক 2018 চনত বোধ কৰোঁ তেওঁলোকৰ ইলেকশ্যন হৈছিলে, 19 চনত তেওঁলোক ইলেকশ্যনত তেওঁলোকে জিকি আহিছে, গতিকে ডেফিনেটলি তেওঁলোকে এটা গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে তেওঁলোক আহিছে। গতিকে তেওঁলোকৰ ভিতৰ চৰাত কি হয় মই ক'বলৈ নোৱাৰোঁ, তাৰ অধিকাৰো মোৰ নাই। কিন্তু এই যে মই অলপতে ক'লোঁ যে নিৰ্দিষ্ট যিখিনি কাম, সেই কামখিনিহে আমি দেখা পাওঁ। আমি তেওঁলোকৰ ভিতৰ চৰাত কি হয় আমি ক'বলগীয়া নাই, কিন্তু যিহেতু কামখিনি হোৱা নাই, তেওঁলোকে আজিলৈ লীগ পাতিব পৰা নাই, তেওঁলোকে আজিলৈ আজি ছিনিয়ৰ লীগ বাদ দিয়ক, বিভিন্ন ৰাজ্যত লাহে লাহে ইউথ লীগ আৰম্ভ হৈছে, আণ্ডাৰ 18 আণ্ডাৰ 15, তেওঁলোকে পাতা নাই। আমাৰ আণ্ডাৰ 13টো এইবাৰ পাতিব বুলি কৈছে, গুৱাহাটী ডিষ্ট্ৰিক্টে অলৰেডি পাতিছে, আমাৰ গুৱাহাটী চিটি ফুটবল ক্লাব ছেকেণ্ডবাৰৰ কাৰণে চেম্পিয়ন হৈছোঁ আণ্ডাৰ 13। তো আশা কৰিছোঁ আণ্ডাৰ 13 লীগটো হ'ব, ক্লাব লীগ ষ্টেট ৱাইজ হ'ব, আৰু তেনেকৈ 15-18টো হ'ব বুলি আমি আশা ৰাখিছোঁ। সেইবোৰ কাম হ'লেহে আমি তেওঁলোকৰ সক্ৰিয়তা দেখা পাম। গতিকে প্ৰত্যেকবাৰে ইণ্টাৰ ডিষ্ট্ৰিক্ট হ'লে এতিয়া চলি আছে, ইণ্টাৰ ডিষ্ট্ৰিক্ট ছোৱালী আৰম্ভ হ'ব, ল'ৰাৰ চলি আছে, মানে মেইন উইমেন। ছিনিয়ৰ ডিষ্ট্ৰিক্ট কম্পিটিশ্যন পাতিলে মই নাভাবোঁ যে অসমৰ ফুটবলৰ কিবা বহুত উন্নতি হ'ব, কাৰণ চাওক সেইবোৰ নকআউট গেম। এজন বা এজনী ভাল খেলুৱৈ এটা দলত খেলিবলৈ যেতিয়া যায়, যিমানেই ভাল নেখেলক, দলটো যদি হাৰি যায়, সেই খেলুৱৈগৰাকীও বাহিৰ হৈ যায়। এখন খেলত আপুনি ভাল বেয়া প্লেয়াৰ উলিয়াব নোৱাৰে, আপুনি তাৰ বাবে কাৰণে 10-12খন মিনিমাম মেটচ, মিনিমাম বুলি কৈছোঁ, বিদেশতো 50-60খন মেটচ খেল এজন প্লেয়াৰে এটা ছিজনত, আমিতো 10-12খন মেটচেই দিব নোৱাৰোঁ। কিন্তু সেইখিনি এটলিষ্ট আমি যদি আৰম্ভ কৰোঁ 10-12খন, তেতিয়া আমি গম পাম প্লেয়াৰটো কেনেকুৱা। এতিয়া আমাৰ সন্তোষ ৰবি সদায় আমাৰ বেয়া খেলে, বহু বছৰ ধৰি ভাল পাৰফৰ্মেঞ্চ নাই, বহু গ'ল খায়, যোৱাবাৰতো বহুত গ'ল খাইছে, কিয়? খেলুৱৈৰ দোষ নহয়। কি কাৰণে নহয়, আপোনাৰ যদি ষ্টেট লীগত, ষ্টেট লীগ নাথাকে, ক্লাব ৱাইজ যদি খেলুৱৈবিলাকে 10-12খন মেটচ ছিজনটোত খেলিব, মইতো বিচাৰোঁ ছিনিয়ৰ যিহেতু মেন উইমেনে আমি মিনিমাম 20-22খন মেটচ খেলিব লাগে। 20-22খন মেটচ খেলাৰ পিছতহে আপুনি গম পাব প্লেয়াৰজন কেনেকুৱা, আৰু প্লেয়াৰজনে নিজৰ পাৰফৰ্মেঞ্চটো দেখুৱাব সুবিধা পাব। এখন মেটচ মেছিও বেয়া খেলে, কিন্তু বাকী 6-7খন মেটচ তেওঁ একেলগে ভাল খেলি দিয়ে, সেইটোৱে কথা। ফুটবলত আপোনাক সেই বস্তুটো দিব লাগিব। এখন মেটচত আপুনি ইণ্টাৰ ডিষ্ট্ৰিক্ট খেলি, ইণ্টাৰ ডিষ্ট্ৰিক্টৰ পৰাই আমাৰ ছিনিয়ৰ টীম বনায়, মানে মেইনছ টীমটো, ফলত কি হয় ইণ্টাৰ ডিষ্ট্ৰিক্টত আপুনি
জ'নৰ পৰা ওলাই ফাইনেল খেলালৈ যদি ফাইনেলো খেলে পাঁচ বা ছখন মেটছ খেলিব পাৰে এটা খেলুৱৈ সেই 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 প্ৰদৰ্শনৰ ভিত্তিতে কিন্তু আমি খেলুৱৈ নিৰ্বাচন কৰোঁ। তাৰ ফলত কি হয়, কোনোবা ভাল দলত থকা কোনোবা ভাল প্লেয়াৰ এখন মেটছত হয়তো টীমটোৱে বেয়া খেলিছে বাহিৰলৈ ওলাই গুচি গ'ল, তেওঁ নিজৰ প্ৰতিভা প্ৰদৰ্শনৰ সুযোগে নাপালে। কিন্তু যদি লীগ হয়, প্ৰপাৰ ষ্টেট লীগ, যিটো মই কৈ আছোঁ বাৰে বাৰে মই জোৰ দি আছোঁ ষ্টেট লীগ, তেতিয়া ল'ৰা বা ছোৱালীজনীৰ টেলেণ্টটো আমি দেখা পাওঁ, তাৰ লগত তেওঁৰ পটেঞ্চিয়েল, তেওঁ কি ক'ত ভুল কৰিছে কৰা নাই, টীমটো নিৰ্বাচন কৰিব সুবিধা হয়। সেইকাৰণে বাহিৰত যেতিয়া আপোনাৰ আজিৰ তাৰিখত কেৰেলা যোৱাবাৰ সন্তোষ, এইবাৰ সন্তোষ ৰবি চেম্পিয়ন, আপুনি কেৰেলা ষ্টেট লীগ চাওক কিমান ষ্ট্ৰং, সেই ষ্টেট লীগৰ পৰাই কেৰেলাৰ টীমটো গঠন হয়, চব ষ্ট্ৰং ক্লাব, সেই ক্লাবৰ পৰাই আহি সেই টীমটো গঠন হৈছে। গতিকে সেই ধৰণৰ স্কোপ, সেই ধৰণৰ ষ্ট্ৰাকচাৰ আমাক দিবই লাগিব, নিদিলে আমাৰ ফুটবলৰ উন্নতি নহয়। প্ৰায়বিলাক সন্থাতে দেখা পোৱা যায় ৰাজনৈতিক ব্যক্তি থাকে, আৰু অসম ফুটবল সন্থাটো এগৰাকী ৰাজনৈতিক দলৰে ব্যক্তি ইয়াতে সভাপতিৰ দায়িত্বত আছে। গতিকে কি ভাবে আপুনি এগৰাকী ৰাজনৈতিক দলৰ নেতা হোৱাৰ বাবেই, তেখেতে সভাপতি হোৱাৰ বাবে যিমান সময় দিব লাগে ফুটবলত, তেখেতে দিয়াৰ পৰা হয়তো কিবা কাৰণত ব্যাঘাত জন্মে বা থাকিব লাগে নে নালাগে, আপুনি কি ভাবে এগৰাকী ক্ৰীড়া সংগঠক হিচাপে? চাওক, মই এটা কথা স্পষ্টভাৱে বিশ্বাস কৰোঁ যে ক্ৰীড়া প্ৰশাসকজন ৰাজনৈতিক নেতা হ'ব নোৱাৰে বুলি কোনো কথা নাই, সেইটো মই বিশ্বাস কৰোঁ। এজন খেলুৱৈ যে ভাল প্ৰশাসক হ'ব সেইটো কোনো নিশ্চিতি দিব নোৱাৰে, তাৰ কোনো গেৰাণ্টি নাথাকে। এজন ভাল ৰাজনৈতিক নেতাই যে নোৱাৰিব তাৰ কোনো গেৰাণ্টি নাথাকে। কিন্তু কথাটো হৈছে প্ৰায়ৰিটি, আপুনি যিটো কাম আপোনাক দিয়া হৈছে সেই কামটো কৰিবলৈ আপোনাৰ প্ৰায়ৰিটি বেচিছত কাম কৰিছেনে নাই। আৰু মই ভাবোঁ ৰাজনৈতিক নেতা বা যিকোনো জনপ্ৰতিনিধি এজনৰ বিভিন্ন কাম থাকে, ব্যস্ততা থাকে, তাৰ মাজত ফুটবলৰ কাৰণে সময় উলিয়াব তেওঁ হয়তো সময় নাথাকে। গতিকে মই অসম ফুটবল সন্থাৰ ভিতৰ ওচৰত কি হৈছে মই ক'বলৈ নাযাওঁ, তেওঁলোকৰ সেই মানে সেইটো অলপ বেয়া হয় কথাটো। কিন্তু কথাটো হ'ল সময় যদি সভাপতি, সম্পাদক বা যিখিনি বিষয়ববীয়া নিৰ্বাচিত তেওঁলোকে নিদিয়ে, তেনেহ'লে ফুটবলৰ উন্নতি নহয়। মেইন কাৰণ ফুটবলো তেওঁলোকে চলায়। আজি তাৰিখত যদি আমি সভাপতি, সম্পাদক বা যিকোনো ধৰণৰ বিষয়ববীয়াৰ পৰা সেই ধৰণৰ সক্ৰিয়তাটো দেখা নাপাওঁ বা প্লেন দেখা নাপাওঁ, ভিজন দেখা নাপাওঁ, গতিকে ফুটবলৰ আমি যিবোৰ গ্ৰাছৰুট লেভেলত আমি কাম কৰি আছোঁ সেইবোৰ মানুহৰ অলপ হতা হয়, কাৰণ দায়িত্বটো তেওঁলোকৰ। আমি খেলুৱৈ এগৰাকীক ক'ব পাৰোঁ যে তোমালোকে খেলা, কিন্তু খেল পতাৰ দায়িত্বটো তেওঁলোকৰ, মানে পৰিৱেশটো আনি দিয়াৰ। গতিকে মই ভাবোঁ যে ৰাজনৈতিক ব্যক্তি হওক নহওক তাতকৈ ডাঙৰ কথা তেওঁৰ প্ৰায়ৰিটিটো, তেওঁ প্ৰায়ৰিটি ফুটবল হয়নে নহয়। যদি প্ৰায়ৰিটি ফুটবল হয় তেওঁ যিকোনো ব্যক্তিয়ে ফুটবলক উন্নতি কৰাব পাৰে মই ভাবোঁ। তাৰ কাৰণে খেলুৱৈ হোৱাৰ নোহোৱাৰ কোনো সম্পৰ্ক নাই, ৰাজনৈতিক ব্যক্তি হোৱা নোহোৱাৰ কোনো সম্পৰ্ক নাই। প্ৰায়ৰিটিটো যদি থাকে ৰাজনৈতিক ব্যক্তিও ভাল প্ৰশাসক হ'ব পাৰে, আৰু যদি প্ৰায়ৰিটি নাথাকে এজন খেলুৱৈও ভাল প্ৰশাসক হ'ব নোৱাৰে। গতিকে মই সেইটোকে কওঁ, মোৰ কাৰণে ব্যক্তিজনতকৈ বেছি ইম্পৰ্টেণ্ট তেওঁ ফুটবলটো কিমান প্ৰায়ৰিটি দিয়ে। আৰু মই বিচাৰোঁ তেনেকুৱা ব্যক্তিয়ে অসম ফুটবল চলাওক, আৰু অসম ফুটবল নহয় সৰ্বভাৰতীয় ফুটবল সন্থা ফেডাৰেশ্যনৰো নিৰ্বাচন হ'ব, গতিকে তাতো তেনেকুৱা ব্যক্তি আহক, এনেকুৱা মই বিচাৰোঁ। আপুনি যদি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বাছেৰে ভ্ৰমণ কৰে দেখা পাব বিভিন্ন খেলপথাৰ, খেলপথাৰত ক্ৰিকেটৰ সমান্তৰালভাৱে ফুটবলৰো প্ৰেক্টিচ চলি থাকে, অনুশীলন কৰি চলি থাকে, বা সেইসমূহ খেলপথাৰত বিভিন্ন টুৰ্ণামেণ্ট অনুষ্ঠিত হয়, তাৰ পাছতো কিন্তু খেলুৱৈ মানে যিমান পৰ্যাপ্ত পৰিমাণে হ'ব লাগিছিলে সিমান পৰ্যাপ্ত পৰিমাণে নোহোৱা নাই। গতিকে কিভাৱে আপুনি কিছুমান অনুষ্ঠান বা প্ৰতিষ্ঠানে টুৰ্ণামেণ্ট পাতোঁ মানে পাতিব লাগে কাৰণে পাতে নে কি বুলি ভাবে আপুনি এই ক্ষেত্ৰত? চাওক, আপুনি যদি আজিৰ তাৰিখত যদি মই বিদেশৰ উদাহৰণ দিওঁ, ইউৰোপত সবাতোকৈ বেছি ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, পপুলাৰিটিও চাব গ'লে মানে উন্মাদৰ দৰে মানুহে ফুটবল চায়, কিন্তু পাঁচটা ৱৰ্ল্ড কাপ ব্ৰাজিলে জিকিছে। কথাটো তেনেকুৱা, ব্ৰাজিলতো মই কোৱা নাই ফুটবল জনপ্ৰিয় নহয়, কিন্তু মেইন কথাটো হৈছে কালচাৰটো। এই যে মানুহে আপুনি কয় যে খেলি আছে, খেলে, খেলাটো ভাল কথা, মানুহৰ স্বাস্থ্য ভালে থাকে, কিন্তু যদি খেলি থাকি গাইডেঞ্চ নাপায়, মানে গাইডেঞ্চটো কেনেকুৱা, মই যে কৈ আছোঁ যে শিশু এটিয়ে যেতিয়া ফুটবল খেলা আৰম্ভ কৰে তো নেক্সট ষ্টেপটো কি হ'ব, কোনোবা এটা একাডেমিত যাব লাগিব, প্ৰপাৰ ট্ৰেইনিং পাব লাগিব, ডায়েট পাব লাগিব, ফিটনেছ হ'ব লাগিব, পাব লাগিব ট্ৰেইনিং পাব লাগিব, সেইখিনি পোৱাৰ পিছত ছিনিয়ৰ পৰ্যায়লৈ যাব, তাৰপিছত ক্লাব খেলিব, প্ৰফেচনেল লীগ খেলিব, তাৰপিছত ষ্টেট নেশ্যনেল, সেইটো হৈছে ফুটবলৰ উত্তৰণৰ পথ। তাত কিমান মানুহে ফুটবল খেলে, কিমান খেলপথাৰত, সেইটো সেইটোতকৈ বেছি গুৰুত্বপূৰ্ণ সেই ষ্ট্ৰাকচাৰটো আমি দিব পাৰিছোঁনে নাই। আমি বেছিক লেভেলত মই নিজে জানো, আপুনি জানো, সকলোৱে জানো যে ফুটবল হৈছে অসমৰ আটাইতকৈ জনপ্ৰিয় খেল। ক্ৰিকেট ইণ্টাৰনেশ্যনেল ক্ৰিকেটৰ বাহিৰে মই নভাবোঁ যে অসমৰ মানুহে ডমেষ্টিক ক্ৰিকেট চায়, কিন্তু আপুনি গাঁৱত এখন ফুটবল খেল পাতক, আমি নিজে দেখিছোঁ আমাৰ ছোৱালী টীমটো যায়, ল'ৰা টীমটো যায়, বিভিন্ন খেল খেলে, হাজাৰ হাজাৰ ছোৱালী টীম মই দেখিছোঁ আমাৰ বৰমাত খেলিব গৈছিলে এক্সিবিশ্যন মেটছ এখন, 5,000+ মানুহ আৰু টিকেট কাটি চাইছে,
টিকেট কাটি আৰু সপোনৰ অকুশ বহুতৰ কাৰণে। গতিকে সেই কালচাৰটো আমাৰ তাত আছে, কিন্তু কথাটো কালচাৰটোৰ লগত আমি পুষ দিব লাগিব সেই কালচাৰটোক, সংস্কৃতিটো কিদৰে এটা ষ্ট্ৰাকচাৰ ৰূপ পায়, খেলুৱৈজনে এটা দিশ পায় যে মই এইটো কৰি এইটো কৰি এইটো কৰি এইটো, তেতিয়াহে আমাৰ সেই উত্তৰণটো হ'ব। নহ'লে ফিল্ডত বল গুৰিয়াইতো সকলোৱে থাকে, কিন্তু বল গুৰিয়াৰ পিছত নেক্সট ষ্টেপটো কি হ'ব সেইটো ইম্পৰ্টেণ্ট কথা। আৰু সেইকাৰণে মই ভাবোঁ যে যিমানে ফুটবল নেখেলক কিয়, আমাৰ যদি প্ৰশাসকসকলে ষ্ট্ৰাকচাৰটো নিদিয়ে ক্লাববোৰক, বিশেষকৈ ক্লাববোৰক দেই, ক্লাব ফুটবল হৈছে ক্লাব বেছড গেম। আমি ক্ৰিকেট চাই ভাবোঁ যে ক্ৰিকেটকে দৰে আমি সকলো বস্তু ভাবি লওঁ, সেইটো নহয়। আপুনি নিজে চাওক যে আজিৰ তাৰিখত ইণ্ডিয়ান ফুটবল টীমে কেইখন ইণ্টাৰনেশ্যনেল মেটচ খেলে, যিকোনো দেশত চাওক, কিন্তু সেই ইণ্টাৰনেশ্যনেল মেটচ যিখনেই চাৰি পাঁচখনেই খেলক বছৰটোত, সেই খেলুৱৈসমূহ কিন্তু ক্লাবৰ পৰাহে আহে। আজিৰ তাৰিখত সুনীল ছেত্ৰীয়ে হওক, যিখিনি আমাৰ খেলুৱৈ আছে নেশ্যনেল টীমৰ, সকলো ক্লাবত মেক্সিমাম টাইম খেলে, আৰু সেইটোৱেই হয়। ক্লাবত খেলি তেওঁলোকে ফিটনেছ বৰ্তাই ৰাখে, তেওঁলোকৰ টেলেণ্টটো দেখা পায় কোচে, আৰু তেওঁলোকে তেওঁলোকৰ গোটেই প্ৰতিভাখিনি তেনেকৈ মেইনটেইন কৰে আৰু এক্সিবিট কৰে, তাৰ লগত প্ৰতিভাৰ উত্তৰণ ঘটে। গতিকে ক্লাব যদি আপুনি ক্লাববোৰক উত্তৰণৰ সুবিধাটো নিদিয়ে, মিনিমাম সুবিধা দিয়ে লীগ পতাত, ষ্টেট লীগ, মই বাৰে বাৰে সেইটো এম্ফাচাইজ কৰি থাকোঁ, ষ্টেট লীগ আমাক লাগে, ক্লাববোৰৰ কাৰণে বহুত ডাঙৰ কথা। ষ্টেট লীগ নোহোৱালে আৰু এই ধৰণৰ আমাৰ গ্ৰাছৰুটছ লীগ নে বেবী লীগ আমি পাতোঁ, বেবী লীগটো যদি গোটেই অসমত হয়, তাৰপৰা বেবী লীগৰ যিখিনি ল'ৰা ছোৱালী বেবী লীগৰ পৰা ওলাই আহিব, ডাঙৰ হ'ব, সেইখিনি ইউথ লীগ খেলিব, যিটো মই কৈ আছোঁ ইউথ লীগ, আণ্ডাৰ 15, আণ্ডাৰ 18, তাৰপিছত ছিনিয়ৰ খেলিব, সেই গোটেই যিটো ৰাস্তা, সেই ৰাস্তাটো দিলেহে অসমৰ ফুটবল উন্নতি হ'ব। অসমৰ কেইবাখনো ঐতিহ্যমণ্ডিত টুৰ্ণামেণ্ট আছে, ফুটবল টুৰ্ণামেণ্ট, যেনেকৈ ৱৰ্ল্ড ট্ৰফি আছে, চাইনা দিৱস কাপ আছে, আপুনি ভাবেনে যে পূৰ্বৰ যি গৰিমা আছিলে ৱৰ্ল্ড ট্ৰফি বা চাইনা দিৱসৰ দৰে বৃহৎ টুৰ্ণামেণ্টসমূহৰ, সেই গৰিমা বৰ্তমান সময়তো অটুট আছে, আপুনি কি ভাবে এগৰাকী ফুটবল অনুৰাগী হিচাপে? ৱৰ্ল্ড ট্ৰফিৰ লগত মই নিজে আজি 5-4 বছৰ ধৰি মই জড়িত, প্ৰত্যক্ষভাৱে মই নিজে অৰ্গেনাইজিং কমিটিত থাকোঁ, মই নিজে সেইটো GSA গুৱাহাটী ক্ৰীড়া সন্থাৰ বিষয়ববীয়া, সেইটো এটা বেলেগ পাৰ্ট। আপুনি যিটো সুধিছে যে গৰিমা, গৰিমাটো বোধকৰি এনেকৈ কোৱা হয় যে মানুহে চাব আহিছিল আগতে, ভিৰ হৈছিল, তাৰ লগত দেশী বিদেশী নাম জ্বলা টীম আহে। আজিৰ তাৰিখতো হয়তো আহিব, মই কোৱা নাই যে নাহিব, সকলো কথা বিত্তীয় আপোনাৰ বহুত কথা থাকে, আমি এতিয়া বাহিৰৰ পৰা আমি বহুত কথাই ক'ব পাৰোঁ, কিন্তু ভিতৰত সোমাই গম পাওঁ যে এটা যদি আমি ইণ্টাৰনেশ্যনেল টীম আহিবলৈ মানে আমি বিচাৰোঁ, মতাটো বিচাৰোঁ, তেনেহ'লে সেইটো খৰচ বহুত, মানে কুটিৰ ঘৰলৈ গুচি যায়, মানে প্ৰায় কুটিৰ ঘৰ তেওঁলোকৰ অহা যোৱা, বাহিৰৰ টীমৰ কথা কৈছে, বিদেশী, গতিকে সেইটো এটা বেলেগ পাৰ্ট। কিন্তু আপুনি যদি ক'ব খুজিছে যে সেইটো হ'লে অসমৰ ফুটবল উন্নতি হ'ব নেকি, মানে সোণালী দিনবোৰ ঘূৰি হয়, সেইটো মোৰ মতে নহয়। আজিৰ তাৰিখত আমি ভবা উচিত অসমৰ ফুটবলাৰৰ উন্নতি কিদৰে হ'ব। বৰ্ল্ড ট্ৰফি এটা টুৰ্ণামেণ্ট, ডেফিনেটলি ইয়াৰ ঐতিহ্য আছে, গৰিমা আছে, ঘূৰি অহাটো আমি বিচাৰোঁ, মানুহ অহাটো বিচাৰোঁ, কিন্তু সেইটোৱেই আমাৰ মূল লক্ষ্য হ'ব নোৱাৰে। এইকাৰণে নোৱাৰে যে বৰ্ল্ড ট্ৰফিত আজিৰ তাৰিখত যিবোৰ টীমে খেলিব, আমি যদি বিচাৰোঁ যে বাহিৰৰ টীম আহে, তেওঁলোকে খেলিব, আহিব, গুচি যাব, কিন্তু আমাৰ কি হ'ব, আমাৰ ফুটবল, আমাৰ যিটো আমি বৰ্ল্ড ট্ৰফিত, মই ভাবোঁ আমাৰ ফুটবল কেলেণ্ডাৰৰ লগত মিলাই ল'ব লাগে, আমাৰ যিখিনি অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যন আৰু অসম ফুটবল সন্থাই বহি, যাতে বৰ্ল্ড ট্ৰফিত, এতিয়া দুৰণ কাপ চলি আছে, আপুনি গম পায়, দুৰণ কাপত ISLৰ বহুত ক্লাব আহিছে, তাৰ লগত আমাৰ যিখিনি আৰ্মি টীম আছে আৰু আই লীগৰ ক্লাব আছে, তেওঁলোক আহিব এইকাৰণে পাৰিছে যে এইটো প্ৰি ছিজন টুৰ্ণামেণ্ট, ছিজনটো আৰম্ভ হ'ব অক্টোবৰ নৱেম্বৰ, গতিকে তেওঁলোকে তাৰ আগত খেলি টীমটো ছেট কৰিব বিচাৰিছে, তেওঁলোকে খেলা টীমটো এতিয়া আছে তেওঁলোকৰ লগত, কিন্তু যদি আমি কেলেণ্ডাৰখন মিলাই নলওঁ, বৰ্ল্ড ট্ৰফি এনেকুৱা সময়ত হয় যেতিয়া বেলেগ টুৰ্ণামেণ্ট হৈ থাকে, লীগ হৈ থাকে, তেতিয়া তেওঁলোক আহিব নোৱাৰে, সেইটোৱে হয়গৈ। গতিকে আমি ভাবোঁ যে বৰ্ল্ড ট্ৰফিক ভাৰতীয় ফুটবল খেল কেলেণ্ডাৰৰ এটা অংশ কৰি লোৱা উচিত, যাতে আপুনি যিটো গৰিমা কথা কৈছে, মই সেই দৃষ্টিৰে কৈ আছোঁ দেই, যাতে সেই টীমবোৰে, ISL আই লীগৰ টীমবোৰে ইয়াত আহিবলৈ ভাল পায়, কাৰণ তেওঁলোকেও বিচাৰিব যে প্ৰি ছিজন তেওঁলোকে এটা টুৰ্ণামেণ্ট খেলক, যাতে অনুশীলন হয়, দুৰণ কাপ তেওঁলোকে খেলি ভাল পাইছে, যদি বৰ্ল্ড ট্ৰফিত আমি এতিয়া পাতিব পাৰিলোহেঁতেন, হয়তো বৰ্ল্ড ট্ৰফিও খেলিলেহেঁতেন। গতিকে সেই কথাবোৰ আমি ভাবি চিন্তি চাই কেলেণ্ডাৰখন ছেট কৰিলে বহুত কথা ঠিক হৈ যায়, বৰ্ল্ড ট্ৰফিৰ অতীতৰ গৰিমা যদি আমি, আৰু এটা কথা, আমাৰ আজিৰ দৰ্শকৰ যিটো ৰুচিবোধ, সেইটো কিন্তু আজিৰ পৰা 20 বছৰ আগৰ বা 30 বছৰ আগৰ দৰ্শকৰ ৰুচিবোধতকৈ বেলেগ। আজিৰ তাৰিখত দৰ্শকে ফুটবল খেল ঘৰত বহি চাব বিচাৰে, মই সেইকাৰণে সদায় কওঁ যে আমি লাইভ ষ্ট্ৰিমিঙৰ ব্যৱস্থাটো সকলো লোকেল টুৰ্ণামেণ্টত কৰা উচিত, এইকাৰণে কৰা উচিত যে আমি এতিয়া লালিগা ফেচবুকত চাব পাৰে, আপোনাৰ বিভিন্ন ইণ্টাৰনেশ্যনেল ফুটবল টুৰ্ণামেণ্ট ফেচবুকত লাইভ ষ্ট্ৰিমিং হয়, কি কাৰণে হয় যে আপুনি আজিৰ তাৰিখত কোনেও টিভিত বহি চাই নাথাকে,
টিভিটো বহি চাই নাথাকে আজিকালি মানুহে খেল এনেকুৱা হৈ গৈছে মানুহে অন্দা গো চায় যে মই বাছত গৈ আছোঁ বা ক'ৰবাত গৈ আছোঁ মই চাওঁ কি হৈ আছে সেই যে বস্তুটো সেই বস্তুটো আমি যদি বল্ড টিভিৰ টুৰ্ণামেণ্টত লাইভ ষ্ট্ৰিমিং কৰিব পাৰোঁ উন্নত কোৱালিটিৰ তেনেহ'লে মই ভাবোঁ যে আমাৰ নতুন জেনেৰেশ্যনটোৱে মোবাইলতে চোৱা আৰম্ভ কৰিব আৰু মোবাইলত যেনেকৈ চাব নহয় চোৱাৰ লগে লগে ভাবিব ষ্টেডিয়ামতো যাই চাওঁ গৈ চাওঁ সেই বস্তুটো তেনেকৈ হ'ব এতিয়া জেনেৰেশ্যনটোৰ ৰুচিবোধটো সম্পূৰ্ণ বেলেগ আমি তেওঁলোকক মাতিলে তেওঁলোক নাহে তেওঁলোকক সোমাই যাব লাগিব তেওঁলোকৰ ড্ৰয়িং ৰুমত সোমাই যাব লাগিব তেওঁলোকৰ মোবাইলত সোমাই যাব লাগিব সেই ষ্ট্ৰেটেজিটো আমি লোৱাৰ ব্যৱস্থা তৎপৰতাটো চলাই আছোঁ দেখা যাওক বল্ড টিভি আমি লাইভ ষ্ট্ৰিমিং যদি কৰিব পাৰোঁ অত্যন্ত ভাল আৰু উন্নত লাইভ ষ্ট্ৰিমিং যোৱাবাৰ আমি দেখিছিলোঁ যে বহুতে লাইভ ষ্ট্ৰিমিং কৰিছিল বল্ড টিভিৰ এনেই নিজৰ মানে পচন্দ অনুসৰি কৰিছিল নিজৰ এনেই উৎসাহত কৰিছিল সেইবোৰতে মানুহে 5-6 হাজাৰ মানুহে একোটা লাইভ ষ্ট্ৰিমিং চাইছে আমি যদি ভালকৈ কৰিব পাৰোঁ উন্নত লাইভ ষ্ট্ৰিমিং ভাল লাইভ ষ্ট্ৰিমিং কৰা পাৰ্টিৰ দ্বাৰা তেতিয়াহ'লে মই ভাবোঁ বহুত মানুহে চাব আৰু সেইটোৱে বল্ড টিভিৰ অৰ্থনৈতিকভাৱেও সহায় কৰিব কাৰণ স্পনচৰ বা এডভাৰটাইজাৰে সদায় নিজৰ প্ৰডাক্টটো মানুহে দেখা পোৱাটো বিচাৰে যিহেতু বল্ড টিভিৰ গেলেৰীত দৰ্শক নাই তেওঁলোকে অলপ অসুবিধা পায় কিন্তু যদি লাইভ ষ্ট্ৰিমিং হয় তাত যদি 10,000 মানুহে এখন মেচ চাই থাকে তেওঁলোকে ভাবিব 10,000 মানুহতো গেলেৰীত নহ'লেওতো মোবাইলত চাই আছে কিন্তু তেওঁলোকে এডভাৰটাইজ দিবলৈ আগ্ৰহী হ'ব তেনেকৈ মই ভাবোঁ লাইভ ষ্ট্ৰিমিং হোৱাৰ লগে লগে আজি লাইভ ষ্ট্ৰিমিং চোৱা মানুহজনে পিছৰ মেটচখন কিন্তু ষ্টেডিয়ামৰ গেলেৰীত যাই চাব বিচাৰিব আৰু সেইটো মোৰ মতে কৰিলেহে আমি সেই সোণালী দিনৰ কথা আমি যে কওঁ দৰ্শক ভৰ্তি হোৱা সেই বস্তুটো আমি চাবলৈ পাম এইবাৰ ডুৱান কাপৰ যিখন গুৱাহাটীত উদ্বোধনী মেচ হৈছিলে নৰ্থ ইষ্ট আৰু উৰিষ্যাৰ মাজত সেইখন মেচত কিন্তু দৰ্শকৰ সমাৱেশ বহুত হৈছিলে হাজাৰ হাজাৰ দৰ্শকে উপভোগ কৰিছে গতিকে আগতে যিহেতু বল্ড টিভিত বাহিৰৰ পৰা টীম আহে গতিকে মানুহ আহিছিলে আপুনি উল্লেখ কৰিছে যে হয়তো আহি গ'ল তেখেতসকলে আহি চাই গ'ল আকৌ গুচি গ'ল আমাৰ বিশেষ লাভান্বিত নহয় গতিকে এটা যদি জোৱাৰ আনিবলৈ চেষ্টা কৰা যায় অসমৰ ক্ষেত্ৰত আকৌ যদি বাহিৰা দলসমূহ ইয়াতে আনিবলৈ চেষ্টা কৰা যায় নিশ্চয়কৈতো ভাল পদক্ষেপ হ'ব জি এছ চি তৰফৰ পৰা গতিকে এনেকুৱা ধৰণৰ কিবা কথা বাৰ্তা চলিছে নেকি আগন্তুক সময়ত বা চৰকাৰৰ লগত কিবা কথা বাৰ্তা চলিছে নেকি আপোনাৰ জ্ঞাত আছে নেকি যে বাহিৰৰ দলসমূহ আহি খেলিব বৰ্ল্ড টপ ফিডৰে ঐতিহ্যমণ্ডিত টুৰ্ণামেণ্টত নহয় এতিয়া আমি প্ৰিলিমিনাৰী ষ্টেজতে আছোঁ গোটেই মানে পৰৱৰ্তী যিটো টুৰ্ণামেণ্ট হ'ব নৱেম্বৰৰ পৰা পতাৰ কথা আছে তো আমি নিশ্চিতভাৱে বাহিৰৰ দল মানে আপোনাৰ আই এছ এলৰ দল আনিব বিচাৰিছোঁ আৰু বহুতে ইতিমধ্যে আই লীগৰ ক্লাব আৰু আই এছ এলৰ ক্লাবে আগ্ৰহ প্ৰকাশো কৰিছে কিন্তু গোটেই কথাটো নিৰ্ভৰ কৰিব সেই সময়ত আই এছ এল বা আই লীগ চলি থাকিব নেকি সেইটোৰ ওপৰত কাৰণ তেওঁলোকে যদি চলি থাকে তেওঁলোকে মেইন টীমটোতো পঠিয়াব নোৱাৰে কাৰণ তেওঁলোকে লীগ চলি থাকিব আৰু সেইকাৰণে আমি ভাবিছোঁ যদি সেইটো মিলাব পাৰি ভাল হ'ব আৰু যদি নহয় তেনেহ'লে আৰু আমি আকৌ সেই লোকেল আৰু মানে আমাৰ যিখিনি ৰেডি থাকে টীম বাহিৰৰ সেইখিনিৰে চলাব লাগিব সেইটো এটা উপায় নাই সেইটো এটা মানে মই আগতেও কৈছোঁ এই আগতে যে ক'লোঁ ফুটবল কেলেণ্ডাৰ সেইটো বহুত ইম্পৰ্টেণ্ট সেইকাৰণে এতিয়া আজিৰ তাৰিখত আমি যদি বাহিৰত চাওঁ এফ এ কাপ যেতিয়া চলি হয় এফ এ কাপ লীগ প্ৰিমিয়াৰ লীগ কমিউনিটি শ্বিল্ড এইবোৰ চব মিলাই লয় তেওঁলোকে যাতে ক্লাববোৰৰ কনফ্লিক্ট নহয় আজি এনেকুৱা হৈ থাকে বল্ড টিভিও চলি থাকে বেলেগ এখন টুৰ্ণামেণ্টো চলি থাকে তাৰ লগত আই লীগ আই এছ এলো চলি থাকে গতিকে ক্লাবসমূহৰ দিগদাৰ হৈ যায় টীম পঠিওৱাৰ কাৰণে গতিকে সেই কেলেণ্ডাৰ এখন ঠিক কৰিব লাগিব তেতিয়াহে বহুত কথা চিধা হ'ব তাৰ লগত পইচাৰ কথাও থাকিব অভিয়াছলি সেইকাৰণে পইচা আমাক গভৰ্ণমেণ্টে এটা দিয়ে কিন্তু সেইটো বৃদ্ধি কৰাৰ কাৰণে চেষ্টা কৰি থকা হৈছে তেওঁলোকে গভৰ্ণমেণ্টেতো এইবাৰ দুৰণ কাপক প্ৰায় 2 কোটি টকা দিছে মই জনাত শুনিছোঁ গতিকে লোকেল টুৰ্ণামেণ্টৰ কাৰণে গভৰ্ণমেণ্টে দিব লাগে আৰু বল্ড টিভি আমাৰ ঐতিহ্য আমাৰ পৰিচয় বুলিয়ে কোৱা হয় মানে ফুটবল বা ক্ৰীড়া ক্ষেত্ৰৰ গতিকে তাত যদি চৰকাৰে ইনভেষ্ট কৰে ভাল কথা আৰু আমাক ফুটবল তেতিয়া উন্নতি হ'ব খেলটো ভাল দল আহিব ভাল খেলুৱৈ আহিব মানুহো আহিব গতিকে সেই গোটেই কথাখিনি আচলতে এইটো কেলেণ্ডাৰ তাৰ লগত ফাইনেন্স এই দুটাৰ ওপৰত নিৰ্ভৰ কৰে বাহিৰৰ দল অহা না বিগত বৰ্ল্ড টিভি যিখন অনুষ্ঠিত হৈছিলে আপোনালোকে কেইবাটাও ভেনুত অনুষ্ঠিত হৈছিলে বাক্সা জিলাতো হৈছিলে 4টা ভেনুত হৈছিলে আৰু দেখা পোৱা গৈছিলে যে গুৱাহাটীৰ তুলনাত বাকী যিখিনি ভেনু আছিলে তাতে কিন্তু দৰ্শকৰ সমাৱেশ ঘটিছিলে কিন্তু গুৱাহাটীত হোৱা নাছিলে ইয়াৰ কাৰণটো কি হ'লে হ'ব গ্ৰামাঞ্চলত কি হয় মানে তেওঁলোকৰ পৰিসৰটো সীমিত মানে গুৱাহাটীৰ মানুহৰ ৰুচিবোধটো তেওঁলোকৰ ৰুচিবোধটো সম্পূৰ্ণ তেওঁলোকে ফুটবল এতিয়াও ভাল পায় আমাৰ গুৱাহাটীৰ মানুহে ফুটবল ভাল পায় কিন্তু ষ্টেডিয়ামলৈ গৈ চোৱাৰ যিটো এটা আবেগ থাকে সেইটো আমাৰ বোধকৰো কম সেইকাৰণে
আমাৰ দৰ্শক কম, কিন্তু গাঁওবোৰত কি হয় তেওঁলোকে যথেষ্ট ফুটবল ভাল পায়, আৰু অকল বৰ্ল্ড ট্ৰফি নহয় দেই, আমি যিকোনো টুৰ্ণামেণ্ট আপুনি গুচি যায় যথেষ্ট মানুহ হয় আৰু টিকেট কাটি খেল চায়, গতিকে সেই ধৰণৰ আৱেগ নাই কাৰণেই চাগে গুৱাহাটীত মানুহটো কম, কিন্তু আমি ছেমি ফাইনেল ফাইনেলত আমাৰ মানুহ যথেষ্ট হৈছিলে গুৱাহাটীত, গতিকে সেয়াই আপুনি যদি লাইভ ষ্ট্ৰিমিঙো কৰিব পাৰে মোৰ বোধেৰে লাইভ ষ্ট্ৰিমিং কৰাৰ লগে লগে মানুহৰ আগ্ৰহটো মানে হৈ যে আছে খেলখন এই কথাটো মানুহক জনাব লাগিব, আমাৰ আৰবান মানুহখিনি অলপ বেলেগ ধৰণৰ আপুনি নিজেও জানে, তেওঁলোক ড্ৰয়িং ৰুমতে চব বস্তু, আৰু আজিৰ তাৰিখত শ্বাহৰুখ খান বা চলমান খানৰ দৰে তাৰকাই চিনেমাখন যেতিয়া ৰিলিজ হয় তেওঁলোক বহি থাকিব পাৰে, তেওঁলোকৰ নামেই চিনেমা চলি যায় কিন্তু তেওঁলোকে বহি নাথাকে, তেওঁলোকে বিগ বছত যায়, তেওঁলোকে প্ৰতিটো ৰিয়েলিটি শ্ব'ত যায়, কি কাৰণে যায়, কাৰণ সেই ৰিয়েলিটি শ্ব'বোৰ মানুহে চায়, মানুহে চাই গম পাব চিনেমাখন চলি আছে, চলিব, আহিব, চাব লাগিব, এই যিটো আৰ্জেঞ্চি মানুহৰ মাজত সৃষ্টি কৰাৰ সেই বস্তুটো ক্ৰীড়া ক্ষেত্ৰতো লাগিব তাৰমানে, সেইকাৰণে মই মানে জোৰ দিওঁ যে লাইভ ষ্ট্ৰিমিং আমি ফেচবুকত লাইভ ষ্ট্ৰিমিং কৰোৱাটো অত্যন্ত জৰুৰী যিকোনো লোকেল টুৰ্ণামেণ্ট, অকল বৰ্ল্ড ট্ৰফি নহয়, তেতিয়া মানুহৰ আগ্ৰহটো বেলেগ ধৰণে বৃদ্ধি পায়। আপোনালোকে বেবী লীগ নামেৰে এক নতুন কনচেপ্ট এটা আৰম্ভ কৰিছিলে, ইতিমধ্যে চলি আছে বৰ্তমান সময়ত, কি ধ্যান ধাৰণাৰে এই বেবী লীগটো আৰম্ভ কৰিছিলে বা আপোনালোক কিমান দূৰ সফল হৈছে বুলি ভাবে? আচলতে বেবী লীগটো আমাৰ নহয়, বেবী লীগটো সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যনৰ এটা কনচেপ্ট আৰু এইটো আচলতে দক্ষিণ আমেৰিকাত খুব চলে, উৰুগুৱেত বিশেষকৈ, উৰুগুৱেত আজি লুইচ সুয়াৰেজ বা এডিনছন কাভানিৰ দৰে খেলুৱৈসকল বেবী লীগৰ পৰাই ওলাই আহিছে। বেবী লীগটো এনেকুৱা কনচেপ্ট যে ইয়াত শিশুসকলক 4-5 বছৰৰ পৰা 12 বছৰৰ শিশুসকলক খেলাৰ সুবিধা, খেলা মানে কম্পিটিশ্যন, ট্ৰেইনিং নহয়, কম্পিটিশ্যনৰ সুবিধা দিয়া হয় যাতে তেওঁলোকে উইকেণ্ডত শনি দেও বা দেওবাৰ অকল বা শনি দেও তেনেকুৱা সময়ত তেওঁলোকে বিভিন্ন দলৰ সৈতে বেলেগ বেলেগ দল বনাই দলৰ সৈতে খেলিবলৈ পায় আৰু তেওঁলোকে প্ৰায় 20-25খন মেটছ তেওঁলোকক দিয়াৰ চেষ্টা কৰা হয় যাতে যদি ছিনিয়ৰেও নাপায় দেই, আমাৰ ছিনিয়ৰ দলৰ খেলুৱৈও নাপায়, কিন্তু সেই কনচেপ্ট এইকাৰণে কৰা হৈছে যে আৰু এটা উদাহৰণ দিওঁ, লায়নেল মেছি 4 বছৰৰ পৰা ফুটবল খেলিছিল, 4 বছৰৰ পৰা 13 বছৰ বয়সত তেওঁ FC বাৰ্চেলোনাত জইন কৰিছিল, সেই 4 বছৰৰ পৰা 12 বছৰ বয়সলৈ লায়নেল মেছিৰ গ'ল 500ৰো বেছি, আৰু আজি আমাৰ তাৰিখ আমি যদি এজন ভাৰতীয় ৰাষ্ট্ৰীয় দলৰ ফুটবলাৰ এজনৰ কথা চাওঁ তেওঁ 12-13 বছৰৰ পৰা খেলিবলৈ আৰম্ভ কৰে, সেই কনচেপ্টটো চেঞ্জ কৰা, এই যে 8 বছৰৰ গেপটো আমাৰ লায়নেল মেছি আৰু আমাৰ ফুটবলাৰৰ, সেই গেপটোৱে আমাৰ ফুটবলৰ মূল অন্তৰা, সেই গেপটো ভঙাৰ কাৰণেই ফুটবল ফেডাৰেশ্যনে এই কনচেপ্টটো আনিছিল যে আমি শিশুসকলক খেল পথাৰলৈ আনিব লাগে, তাৰ লগত আৰু এটা কথা থাকে কালচাৰটো গঢ় দিয়া, শিশুটিৰ লগত আমাৰ মাক বাপেক আহে, ফেমিলি আহে, দিনটো এটা ধুনীয়া পৰিৱেশৰ সৃষ্টি হয়, মানুহে ফুটবলটোৰ লগত জড়িত হয় আৰু সেইটোহে ফুটবলৰ উত্তৰণৰ মূল ভেটি, কিন্তু ফাউণ্ডেশ্যন, আপুনি যিমানেই ফিল্ড নকৰক, যিমানেই আপুনি ষ্টেডিয়াম নকৰক, যদি মানুহে ফুটবল খেলিবলৈ নিজৰ ল'ৰা ছোৱালীক উৎসাহিত নকৰে তেনেহ'লে ফুটবলৰ উন্নতিটো নহয়, গতিকে সেই কনচেপ্টটোলৈ আমি আৰম্ভ কৰিছিলোঁ মিজোৰামত, অসমৰ ভাৰতৰ ভিতৰত প্ৰথম হৈছিল মিজোৰাম, আপুনি নিজেই গম পাব মিজোৰাম আজি ফুটবল কিয় আগত এইবোৰ কাৰণতে, তেওঁলোকে প্ৰথম আৰম্ভ কৰিছিল, অসমত আমি আৰম্ভ কৰিছিলোঁ প্ৰথম আৰু আমি 2টা ছিজন কৰিলোঁ, 2টা ছিজনত প্ৰায় 3000 ল'ৰা ছোৱালী টোটেল, ল'ৰা ছোৱালী দেই, ছোৱালীও আছে অংশগ্ৰহণ কৰিছিল আৰু দল প্ৰায় 100টাৰ বেছি, তো আমাৰ অত্যন্ত অভূতপূৰ্ব সহাৰে এতিয়াও মাক বাপেকবিলাকে কেতিয়া পাতিব কেতিয়াবা পাতিব সোধে আৰু সেইটোৱে মই ভাবোঁ যে মানে আমাৰ সফলতা, আৰু আমি 3rd ছিজনটো কৰিব গৈ আছোঁ অতি সোনকালে, ইমান দিনে ক'ভিডৰ কাৰণে ৰেষ্ট্ৰিকশ্যন আছিলে, তো মানে ৰেষ্ট্ৰিকশ্যনটো খুলি দিছে, বেবী লীগ পাতিবৰ কাৰণে অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যন অনুমতি দিছে, গতিকে আমি শীঘ্ৰে এইবছৰৰ হয়তো শেষৰ ফালে 3rd ছিজনটো আৰম্ভ কৰিম। যিহেতু আপুনি গুৱাহাটী ক্ৰীড়া সন্থাৰ এগৰাকী সাধাৰণ সহকাৰী সাধাৰণ সম্পাদকৰ দৰে গুৰু দায়িত্ব পালন কৰি আছে, গতিকে অসমৰ ফুটবল ক্ষেত্ৰক আগুৱাই নিয়াৰ ক্ষেত্ৰত GSAৰ ভূমিকা কেনেকুৱা বুলি ভাবে আপুনি? GSA জিলা পৰ্যায়ত যিখিনি কৰিব লাগে মোৰ বোধেৰে আমি কৰি আছোঁ, আমাৰ 4টা ডিভিজন আছে, CBA আৰু ছুপাৰ ডিভিজন আৰু কোৱালিফায়াৰ্ছো হয়, চি আপুনি চিত যদি খেলিব বিচাৰে এটা ক্লাবে কোৱালিফায়াৰ ৰাউণ্ড খেলিব লাগে, তাত জয়ী হ'লে চিত স্থান পায়, তো আমি ইতিমধ্যে কোৱালিফায়াৰ চি আৰু বি শেষ কৰিলোঁ, এ আৰু ছুপাৰ ডিভিজন 10 তাৰিখৰ পৰা আৰম্ভ হ'ব ছেপ্টেম্বৰ, এইটো কিন্তু ক'ভিডৰ বিৰতিৰ পিছত প্ৰায় 2 বছৰৰ পিছত এই লীগটো আৰম্ভ হৈছে, এই লীগ মানে ডিভিজনৰ কথা কৈছোঁ, বাকী বৰ্ল্ড ট্ৰফি হৈ আছে মাজে মাজে, কিন্তু আৰু আমি মহিলাৰ লীগো শীঘ্ৰে আৰম্ভ কৰিম, যিটো আমাৰ ছিনিয়ৰ মহিলাৰ লীগ ডিষ্ট্ৰিক্ট লীগ, তাৰ লগত আণ্ডাৰ 13 লীগ আমি 2টা পাতিলোঁ ইতিমধ্যে, দুবাৰ মানে 2টা ছিজন পাতিলোঁ, আৰু গতিকে এইখিনি হৈছে আমাৰ বেছিক দায়িত্ব গুৱাহাটী ক্ৰীড়া সন্থাৰ, গতিকে আমি এইখিনি কৰি আছোঁ, আমি ইতিমধ্যে এটা নিজৰ একাডেমি এটা আৰম্ভ কৰাৰ কথা ভাবিছোঁ নেহৰু ষ্টেডিয়ামত গুৱাহাটী ক্ৰীড়া সন্থাৰ অধীনত,
তো ফুটবলক লৈ আমাৰ সেইখিনি করণীয়, কিন্তু ইয়াৰ পিছৰ ষ্টেপটো আমাক অসম ফুটবল সন্থাই দিব লাগিব। কারণ সুপার ডিভিজন যেটো আমাৰ হ'ব, তাৰ যেটো চ্যাম্পিয়ন দল, সেই চ্যাম্পিয়ন দলটোৱে ষ্টেট লীগ খেলাৰ সুবিধা পাব লাগে। সেই চ্যাম্পিয়ন হোৱাৰ পিছত তেওঁলোকৰ আকৌ কৰিব লগা নাথাকে, তেওঁলোক বহি যায়, লোকেল টুৰ্ণামেণ্ট খেলে। কিন্তু যদি ষ্টেট লীগটো থাকিলেহেঁতেন তেওঁলোকৰ প্ৰিপেৰেশ্যনটো বেলেগ হ'ল, তে আমি জিকিম, আমি ষ্টেট লীগ খেলিম, আই লীগ কোৱালিফায়াৰ্ছ খেলিম। গতিকে সেই যিটো ষ্টেপ, সেই যিটো ৱে, আমি মই ব্যক্তিগতভাৱেও বিচাৰোঁ যে অসম ফুটবল সন্থাই দিয়ক ক্লাববোৰক, কাৰণ আমি আমাৰ ছুপাৰ ডিভিজনলৈ শেষ কৰি দিওঁ আমাৰ কাম, তাৰপিছৰখিনি কিন্তু অসম ফুটবল সন্থাৰ দায়িত্ব। আৰু এইবাৰ আমি কেইটামান কাম কৰিছোঁ, এইটো হৈছে প্লেয়াৰ ইঞ্চুৰেঞ্চ, যিটো অত্যন্ত জৰুৰী। কাৰণ খেলুৱৈসকল যেতিয়া ফিল্ডত খেলে তেওঁলোকৰ ইঞ্জুৰি হোৱাৰ চান্স থাকে, হয়ো। গতিকে ইঞ্জুৰি এটা হোৱাৰ পিছত তেওঁলোকৰ ফাইনেন্সিয়েল বাৰ্ডেন বহুত হৈ যায় আজিকালি হস্পিটেলৰ খৰচ। গতিকে আমি ইতিমধ্যে প্ৰায় প্ৰথম ফেজত চি আৰু বি ডিভিজনত 400ৰ ওপৰৰ প্লেয়াৰৰ আমি 460-62গৰাকী খেলুৱৈৰ আমি পাৰ্চনেল এক্সিডেণ্ট ইঞ্চুৰেঞ্চ কৰাইছোঁ। তো আমি এতিয়া নেক্সট ষ্টেপ ছুপাৰ আৰু এৰ কাৰণে যিখিনি খেলুৱৈ খেলিব সকলো খেলুৱৈ ইঞ্চুৰেঞ্চ কৰাব, ইঞ্চুৰেঞ্চ অবিহনে কোনেও খেলিব নোৱাৰিব। এইটো এটা আমি নতুন ষ্টেপ লৈছোঁ আৰু সেই ষ্টেপটোৱে সঁহাৰি পাইছে, ক্লাববোৰেও ভাল পাইছে, কাৰণ তেওঁলোকেও বিচাৰে খেলুৱৈখিনি সুৰক্ষিত হৈ থাকক। আৰু আমি এতিয়া মেডিকেল ছাৰ্ভিচ অনবৰত বাধ্যতামূলক কৰিছোঁ, কোনো খেলত মেডিকেল এম্বুলেঞ্চ সেইটো থাকিবই লাগে। কিন্তু এইবাৰ মানে আমি সম্পূৰ্ণ চোকা দৃষ্টি ৰাখিছোঁ যে মেডিকেল ছাৰ্ভিচ মানে আপোনাৰ ডাক্তৰ, ফিজিঅ' প্লাছ এম্বুলেঞ্চ ছাৰ্ভিচ ফিল্ডত থাকে। আৰু এইখিনি আমি নিজৰভাৱে আৰম্ভ কৰিছোঁ আৰু মই ভাবোঁ যে এইখিনিয়ে ফুটবলক সহায় কৰিছে কিছু। যিহেতু আপুনি গুৱাহাটী চিটি ফুটবল ক্লাবৰো সঞ্চালক হয়, গতিকে বিভিন্ন সময়ত ক্লাবটোৱে বিভিন্ন অসমত ফুটবলৰ উত্তৰণৰ বাবে বিভিন্ন কাম কৰি আহিছে আৰু শেহতীয়াভাৱে আই ডব্লিউ এল এটা মহিলা দলো পঠাইছিলে ৰাষ্ট্ৰীয় পৰ্যায়ৰ। গতিকে এনেকুৱা ধৰণৰ কিছুমান কাম কৰি আছে, আপোনালোকৰ পৰৱৰ্তী পদক্ষেপ কি আছে? এজ এ ক্লাব যদি আমি ছিনিয়ৰ মেন মানে পুৰুষৰ কথা কওঁ, তেনেহ'লে দুবছৰৰ ভিতৰত আমি এতিয়া ডিষ্ট্ৰিক্ট বি ডিভিজন খেলিম অহা বছৰ। এইবছৰ আমি প্ৰমোশ্যন পাইছোঁ চিৰ পৰা বিলে। তো দুবছৰৰ ভিতৰত আমি ছুপাৰ ডিভিজন খেলিব বিচাৰোঁ, ছুপাৰ ডিভিজন চেম্পিয়ন হোৱাৰ পিছত আশা কৰোঁ ষ্টেট লীগ হ'ব। তো ষ্টেট লীগ হ'লে আমি ষ্টেট লীগ চেম্পিয়ন হৈ 5 বছৰৰ ভিতৰত আমি আই লীগ খেলিব বিচাৰোঁ, মানে অসমক প্ৰতিনিধিত্ব কৰিব বিচাৰোঁ আই লীগ। আৰু আই লীগ খেলাৰ লগে লগে আই লীগটো ছেকেণ্ড ডিভিজন, আই এছ এল মুকলি হৈ গ'লে আমি আই লীগৰ পৰা আই এছ এল যাবলৈ চেষ্টা কৰিম। সেইটো এটা দীৰ্ঘদিন দীৰ্ঘম্যাদী লক্ষ্য, কিন্তু 5 বছৰৰ ভিতৰত আমি বিচাৰোঁ যাতে আমি আই লীগৰ কাৰণে কোৱালিফাই কৰোঁ। আৰু মহিলাৰ ক্ষেত্ৰত, আমাৰ মহিলাৰ দলটোৰ ক্ষেত্ৰত এনেকুৱা, আমি আই ডব্লিউ এলৰ মেইন ৰাউণ্ড খেলিব বিচাৰিছিলোঁ, এইবাৰে আমি হয়তো পালোহেঁতেন, সেই স্কোপটো আমাক পৰা বঞ্চিত কৰা হ'ল যিহেতু ষ্টেট লীগ নহ'লে। আশা কৰিছোঁ অহা বছৰ আমি পাম, মেইন ৰাউণ্ডত ভাল খেলিব ইচ্ছা কৰিম। আই ডব্লিউ এল অত্যন্ত প্ৰতিদ্বন্দ্বিতামূলক, গগুলম কেৰেলাই তেওঁলোকে যথেষ্ট খৰচ কৰে, ভাল ভাল খেলুৱৈ আনে, তেওঁলোকে অতি সুন্দৰ টীম। যোৱাবাৰ তেওঁলোকে এইবাৰো জিকিছে, লাষ্ট টাইম তাৰ আগৰবাৰো জিকিছে। এইবাৰ কেৰেলা ব্লাষ্টাৰ্ছেও টীম বনাইছে আই ডব্লিউ এলৰ কাৰণে, উৰিষ্যা এফ চিও বনাইছে। গতিকে লাহে লাহে আই এছ এল ক্লাববোৰো সোমাই আছে, গতিকে এইটো বিৰাট কম্পিটিটিভ হৈ গৈছে। আৰু মই সেইকাৰণে অনুৰোধ জনাওঁ যে আমাৰ সপোনবোৰৰ লগত কিন্তু অসম ফুটবল সন্থাৰ সক্ৰিয়তাটো জড়িত, কাৰণ তেওঁলোকে যদি আমাক সেই মঞ্চখন নিদিয়ে আমি আমাৰ সপোনবোৰ পূৰণ কৰিব নোৱাৰোঁ। গতিকে আশা কৰিছোঁ সকলোবোৰ ঠিকমতে হ'ব আৰু হ'লে অহা 5 বছৰৰ ভিতৰত আমি আই লীগ খেলিম, আৰু যদি সকলো ঠিকে থাকে থাকে আমি আই ডব্লিউ এলৰ মেইন ৰাউণ্ড খেলি এটলিষ্ট ভাল পজিশ্যনত থাকিবলৈ চেষ্টা কৰোঁ। এইখিনি মানে আপোনাৰ ছিনিয়ৰ। আৰু যদি ইউথ লেভেলৰ কথা কয়, আমি অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ ইউথ লীগ হ'ব, মাজত বিৰতি গৈছিল যিহেতু ক'ভিড হৈছিল। গতিকে এই ইউথ লীগটো যেতিয়া আৰম্ভ হ'ব তেতিয়া আমি ইউথ লীগ খেলাৰ কাৰণে আমি প্ৰিপেৰেশ্যন চলাই আছোঁ। আণ্ডাৰ 15, আণ্ডাৰ 18, আণ্ডাৰ 13 একাডেমি একৰিডিটেশ্যনৰ কাম আছে। তো সেইখিনি কৰাৰ পিছত আমি যদি অনুমতি পালে, যদি আমি তেওঁলোকৰ পৰা একাডেমি একৰিডিটেশ্যন পালে আমি সেই লীগকেইটা খেলিব পাম, সেইখিনিও আমাৰ এতিয়াৰ লক্ষ্য। আৰু আপোনালোক শেষৰটো প্ৰশ্ন, এগৰাকী আপুনি ফুটবল প্ৰেমী হিচাপে, ফুটবল অনুৰাগী হিচাপে অসমৰ ফুটবল ক্ষেত্ৰখনক কি হিচাপে চাব বিচাৰে? মানে অসমৰ ফুটবল ক্ষেত্ৰ মই বিচাৰোঁ যে আজি উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সকলোৱে ফুটবল বুলি ক'লে প্ৰথম মণিপুৰ, তাৰপিছত মিজোৰাম। মই ভাবোঁ সেই পজিশ্যনটোত আমি থাকিব লাগে। এইকাৰণে নহয় যে তেওঁলোক আমাতকৈ, তেওঁলোকক আমি তলত চাব বিচাৰোঁ, সেইটো নহয়। ফুটবল কম্পিটিশ্যন, গতিকে আমি সেই কম্পিটিশ্যনটো দিব পাৰিব লাগে মিজোৰাম মণিপুৰক। আমাৰ প্ৰতিভাটো অভাৱ নাই, মই নিজে ফুটবলৰ লগত আজি ওতঃপ্ৰোতভাৱে জড়িত হৈ গম পাইছোঁ যে অলপ যদি আমি ষ্ট্ৰাকচাৰেল চেঞ্জ কৰোঁ আমাৰ ফুটবলটো সম্পূৰ্ণৰূপে সলনি হৈ যাব। আমি মিজোৰাম মণিপুৰৰ খেলুৱৈৰ সমানে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিম, কিন্তু কথাটো হ'ল সেই চেঞ্জটো মই চাব বিচাৰোঁ যে আমাৰ লীগ হওক, প্ৰপাৰ লীগ হওক, 4-5 মাহ চলা লীগ,
য'ত ক্লাববোৰে 20-25 মেটছ খেলে, য'ত খেলুৱৈ এজনে নিজৰ প্ৰতিভা প্ৰদৰ্শনৰ সম্পূৰ্ণ সুযোগ পায়। এনেকুৱা নহয় যে এখন মেটছ খেলিলে হাৰি বাহিৰ হৈ গ'ল তেওঁ শেষ, সেইটো নহয়। আৰু প্ৰফেচনেলিজিম আহক, খেলুৱৈবিলাক খেলুৱৈসকলৰ মাজত কণ্ট্ৰেক্ট এগ্ৰিমেণ্ট এইবোৰ যিবোৰ হয় আমাৰ লিগেল হওক, তেওঁলোকে ভাল পাৰিশ্ৰমিক পাওক, ইনভেষ্টমেণ্ট হওক। আৰু মই বিচাৰোঁ অসমৰ পৰা অকল ISL আমি নৰ্থ ইষ্ট ইউনাইটেড আছে, কিন্তু তেওঁলোক যোগ্যতাৰ ভিত্তিত নাই, এইটো একদম সঁচা কথা। তেওঁলোকে এটা ফ্ৰেঞ্চাইজি হিচাপে সোমাইছিল। মই বিচাৰোঁ অসমৰ 3-4 ক্লাব ভাৰতৰ টপ ডিভিজন খেলি থাকক, আমি সন্দেশ ট্ৰফি জিকোঁ। আমি এটা নিৰ্দিষ্ট লক্ষ্য, এটা সময় এটা বান্ধি ল'ব লাগে যে 10 বছৰৰ ভিতৰত আমি অসম ফুটবলক এইখিনি ৰূপত চাব বিচাৰোঁ। মই সেইটোৱে বিচাৰোঁ, 10 বছৰৰ ভিতৰত আমি ISL চেম্পিয়ন, আই লীগ চেম্পিয়ন, আমাৰ সন্তোষ ট্ৰফি চেম্পিয়ন, 10 বছৰৰ ভিতৰত আমি সেই লক্ষ্যলৈ আগবাঢ়িব লাগে। আৰু অসম ফুটবল খণ্ডৰ যিসকল ষ্টেক হোল্ডাৰ আছে, প্ৰশাসক আছে, তেওঁলোকলৈ অনুৰোধ, তেওঁলোকে তেনেকুৱা লক্ষ্য কৰি লওক, তেতিয়াহ'লে আমাৰ যিবোৰ সপোন লক্ষ্য সেইবোৰ পূৰণ হ'ব। নিশ্চয়কৈ আমি এই অনুষ্ঠানৰ পৰা বিদায় ল'ব লাগিব। আপুনি ইমানখিনি সময় দিয়াৰ বাবে আপোনাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ, আৰু অলিম্পিয়ালৈও ধন্যবাদ মোক এইখিনি ক'বলৈ সুযোগ দিয়াৰ কাৰণে। আচলতে ক'বলৈ মানুহে বিচাৰি থাকে, সুযোগ নাপায়, এইটো আজি সুযোগটো পালোঁ, তাৰ কাৰণে অলিম্পিয়ালৈ যথেষ্ট ধন্যবাদ। নিশ্চয়কৈ, এয়া আছিল গুৱাহাটী ক্ৰীড়া সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক সিদ্ধাৰ্থ শংকৰ ডেকা। আমি অসমৰ ফুটবল ক্ষেত্ৰখনৰ লগত জড়িত বিভিন্ন বিষয় তেখেতৰ লগত আলোচনা কৰিলোঁ। আমি আশা কৰিম যে তেখেতৰ যি সপোন আছে অসমৰ ফুটবল ক্ষেত্ৰক লৈ, সেই সপোনে পূৰ্ণতা লাভ কৰক। এই আশাৰে মই চিন্ময় কুমাৰ বৰাই এই বিশেষ সাক্ষাৎকাৰৰ পৰা বিদায় লৈছোঁ। চাই থাকিব অলিম্পিয়া স্পৰ্টছ। ধন্যবাদ।